নমস্কাৰ এই মুহূৰ্তত অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ লৈছোঁ বিগ ব্ৰেকিং নিউজ। যিসকল ল'ৰা ছোৱালীয়ে মেট্ৰিক পৰীক্ষা দিছিল সেইসকল ল'ৰা ছোৱালীৰ কাৰণে আহি গ'ল ভাল খবৰ। চৰকাৰে ৰিলিজ কৰিলে মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট। আপুনিও যদি মেট্ৰিক পৰীক্ষা দিছিলে তেন্তে নিজৰ নিজৰ মোবাইলত কেনেকৈ ৰিজাল্ট চাব পাৰি যদি শিকিব বিচাৰে তেন্তে অনুগ্ৰহ কৰি ভিডিঅ'টি স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব। আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব। তো ব্লগ ভিডিওটো আৰম্ভ কৰি এতিয়া আমি ষ্টেপ বাই ষ্টেপ শিকিলোঁ যিসকল ল'ৰা ছোৱালীয়ে মেট্ৰিক পৰীক্ষা দিছিল সেইসকল ল'ৰা ছোৱালীয়ে মোবাইলত কেনেকৈ মেট্ৰিকৰ ৰিজাল্ট চাব পাৰিব। তেতিয়া আপোনালোকক ষ্টেপ বাই ষ্টেপ দেখুৱাই আছোঁ, অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাব। তো মেট্ৰিকৰ ৰিজাল্ট চোৱাৰ কাৰণে ক্ৰোম ব্ৰাউজাৰ অ'পেন কৰি চাৰ্চ বাৰত লিখিব সেবা অনলাইন ডট অ' আৰ জি। সেবা অনলাইন ডট অ' আৰ জি লিখি আপোনালোকে চাৰ্চ কৰি দিব নিজৰ নিজৰ মোবাইলত। যেতিয়াই চাৰ্চ কৰি দিব, চাৰ্চ কৰি দিয়াৰ লগে লগে অফিচিয়েল ৱেবছাইটটো এনেকুৱাকৈ অ'পেন হ'ব। অ'পেন হোৱাৰ পিছত ইয়াতে লিখা চাব পাৰিব এছ এছ এল চি ৰিজাল্ট 2023 উইল বি এনাউন্স এট 10 AM টুডে। আজি কিন্তু 10 বজাতেই মেট্ৰিকৰ ৰিজাল্ট মুকলি। তো আপোনালোকে এনেকুৱা কেইটামান অপশ্যন চাব পাৰিব। একেবাৰে তলত ক্লিক হিয়াৰ যে লিখা আছে এইটো অপশ্যনত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত পেজটো লোডিং হ'ব। লোডিং হোৱাৰ পিছত ইয়াতে আপোনালোকে ৰোল নম্বৰ আৰু চেণ্টাৰ কোড বহুৱাৰ অপশ্যন পাব। ৰোল নম্বৰ আৰু চেণ্টাৰ কোড বহুৱাই আপোনালোকে নিজৰ নিজৰ ৰিজাল্টটো কিন্তু চাব পাৰিব। এতিয়ালৈকে ৰিজাল্টটো পাব্লিছ হোৱা নাই, সেইকাৰণে কিন্তু পেজটো লোডিং হৈ আছে, অহা নাই। যেতিয়াই মেট্ৰিকৰ ৰিজাল্টটো পাব্লিছ হ'ব লগে লগে কিন্তু ইয়াতে আপোনালোকে নিজৰ নিজৰ ৰোল নম্বৰটো বহাই আপোনালোকৰ নিজৰ নিজৰ ৰিজাল্টটো চাই ল'ব পাৰিব। তো এনেকুৱাকৈ আপোনালোকে নিজৰ নিজৰ মোবাইল দি মেট্ৰিক পৰীক্ষাৰ ৰিজাল্টটো চাই ল'ব। তো আজি ইমানেই। ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ, আৰু মোৰ চেনেলত নতুন হ'লে এনেকুৱা নতুন নতুন ভিডিঅ' সকলোতকৈ আগত পাবলৈ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব। তো ধন্যবাদ। তো আপোনালোকক আকৌ এবাৰ কৈ দি আছোঁ, আপোনালোকে মোবাইলত কিন্তু এনেকুৱাকৈ ৰিজাল্টটো চাব লাগিব। আৰু মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট চোৱাৰ বেলেগ ৱেবছাইটৰ বিষয়ে চাব বিচাৰে তেন্তে মোৰ চেনেলত ভিজিট কৰিব। মই আগতীয়াকৈ এটা ভিডিঅ' বনাই থৈছোঁ, সেই ভিডিঅ'ত 10টামান ৱেবছাইটৰ কথা কোৱা হৈছে। সেই 10টা ৱেবছাইটত ভিজিট কৰি আপোনালোকে মেট্ৰিকৰ ৰিজাল্টটো চাব পাৰিব। তো আজি ইমানেই।